নমস্কাৰ ষ্টুডিঅ'ত মই দীপালিতা দিব ওলাইছোঁ এটি বিশেষ খবৰ। কমলা হেৰিছে এদিন আমেৰিকাক নেতৃত্ব দিব, এয়া আজি কোৱা কথা নহয়, এয়া প্ৰায় 11 বছৰ পূৰ্বেই কৰা এক ভৱিষ্যৎবাণী। কমলা হেৰিছ হৈছে এগৰাকী ভাৰতীয় মূলৰ মহিলা আৰু যিয়ে ভৱিষ্যৎবাণী কৰিছিল তেখেতো হৈছে এগৰাকী ভাৰতীয় মূলৰ মহিলা। আমি জনাই আছোঁ ইনিউজেনি দৰ্শকসকলক এই মুহূৰ্তৰ এটা বিশেষ খবৰ। কমলা হেৰিছ এদিন আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব, 11 বছৰ পূৰ্বে কৰা হৈছিল এই ভৱিষ্যৎবাণী। আৰু এই ভৱিষ্যৎবাণী আছিল বলিউডৰ মুখময়ী অভিনেত্ৰী মল্লিকা শেৰাৱতৰ। 2009 চনৰ 23 জুনত কমলা হেৰিছৰ এই সন্দৰ্ভত টুইট কৰিছিল মল্লিকাই। 11 বছৰৰ পিছত যেন এই কথাই প্ৰতিফলিত হ'ল। আমি জনাই আছোঁ ইনিউজেনিৰ দৰ্শকসকলক সেই বিশেষ খবৰটি। বলিউডৰ এগৰাকী মুখময়ী অভিনেত্ৰী আৰু সেই অভিনেত্ৰীগৰাকীৰ নাম হৈছে মল্লিকা শেৰাৱত। আজিৰ পৰা প্ৰায় 11 বছৰ পূৰ্বে 2009 চনৰ 23 জুনত এটা টুইট কৰিছিল মল্লিকাই। আৰু 11 বছৰৰ পিছত যেন এই কথাই প্ৰতিফলিত হৈছে, কমলা হেৰিছ এতিয়া আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি। আৰু এটা বিশেষ টুইট 2009 চনৰ 23 জুনৰ সেই টুইটটো, আৰু সেই টুইটটোৱে এক ভৱিষ্যৎবাণী, কিয়নো সেই টুইটত উল্লেখ কৰা হৈছিল কমলা হেৰিছ এদিন আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব পাৰিব। ছেন ফ্ৰান্সিস্কোত 11 বছৰ পূৰ্বে সেই টুইটত উল্লেখ কৰিছিল মল্লিকা শেৰাৱতে। আৰু আজি কমলা হেৰিছ আমেৰিকাৰ উপৰাষ্ট্ৰপতি। হেৰিছে জয়ী হোৱাৰ কিছু সময় পিছতে মল্লিকাই ছ'চিয়েল মিডিয়াত এই কথা প্ৰকাশ কৰিছে। আৰু সম্প্ৰতি মল্লিকা আৰু কমলা হেৰিছৰ এখন ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। আৰু আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই টুইটটি, সেই বিশেষ টুইটটি 2009 চনৰ 23 জুনত। আৰু এইখন হৈছে সেই বিশেষ ফটো, যিখন ফটো এতিয়া ভাইৰেল হৈ পৰিছে, এটা পাৰ্টিত উঠোৱা ফটোখন 2009 চনৰ। মল্লিকাই কমলাৰ ওপৰত আধাৰিত এক ছবিত কমলাৰ চৰিত্ৰত অভিনয় কৰাৰ সময় পাইছিল। ছবিখনৰ নাম হৈছে পলিটিক্স অফ লাভ। ছবিখনত কমলাৰ চৰিত্ৰটি অভিনয় কৰিবলৈ ছেন ফ্ৰান্সিস্কোলৈ গুচি গৈছিল মল্লিকা। আৰু ডেমক্ৰেটিক প্ৰচাৰকৰ ভূমিকাত অভিনয় কৰিছিল বলিউডৰ মুখময়ী তথা জনপ্ৰিয় অভিনেত্ৰী মল্লিকা শেৰাৱতে। আৰু সেই সময়তে ছেন ফ্ৰান্সিস্কোৰ এক পাৰ্টিত কমলাৰ সৈতে সাক্ষাৎ হৈছিল। আৰু কমলা হেৰিছৰ বিষয়ে টুইটাৰত লিখিছিল মল্লিকাই যে কমলা হেৰিছ এদিন আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব, আৰু আজি 11 বছৰৰ পিছত যেন সেয়াই প্ৰতিফলিত হৈছে।